কার্বি আংলং অটোনোমাস কাউন্সিলে তেখেতসকলের শিক্ষকর নিযুক্তির প্রয়োজনীয়তা উপলব্ধি করে 131 জন শিক্ষকক আগতেই নিযুক্তি দিছিলে। সেই নিযুক্তি যদিও বা স্টেট গভর্নমেন্টর বা ফাইনেন্স ডিপার্টমেন্টর কংকারেন্স নাছিলে, কিন্তু তেখেতসকলের প্রয়োজনীয়তার তাগিদাত সেই শিক্ষকসমূহ নিযুক্তি দিছিলে। আর সেই 131 জন শিক্ষকক আজি আমার অসম কেবিনেটে এপ্রুভেল দিছে তেওঁলোকৰ নিযুক্তিৰ কাৰণে। কিন্তু তাৰ কাৰণে যিটো প্রয়োজনীয় নথিপত্র বা তেওঁলোকৰ যোগ্যতাৰ প্ৰমাণপত্ৰ, এইখিনি হিলস এরিয়া ডিপাৰ্টমেণ্টে চেক কৰিব। আৰু চেক কৰাৰ পিছতে তেওঁলোকৰ শিক্ষকৰ যি নিযুক্তি দিছিলে তাক নিয়মীয়াকৰণৰ কাৰণে অসম কেবিনেটে আজি অনুমোদন দিছে। তাৰ লগে লগে অসম চৰকাৰে এইটো আশা ৰাখিছে যে ভৱিষ্যতে যাতে উইদাউট প্ৰায়ৰ এপ্রুভেল এনেকুৱা ধৰণৰ নিযুক্তি প্ৰদান নকৰে, তাৰ কাৰণেও অসম সরকারে তেখেতসকলক জনাই দিছে।